ধ ধুবুৰীত আমাৰ বিৰোধী অক্ৰমচৰ নিৰ্বাচনী প্ৰচাৰ তাম চলিছে ব্যাপক ৰূপত চলিছে ব্যাপক হাৰত চলিছে আৰু ইতিমধ্যে বদৰুদ্দিন আজমল ডাঙৰীয়াই ইতিমধ্যে আত্মসমৰ্পণ কৰিছে বদৰুদ্দিন আজমল ডাঙৰীয়াই গম পাইছে যে এইবাৰ তেখেতে হাৰিব তেখেতৰ জমিদাৰখন এইবাৰ শেষ হ'ব তেখেতৰ জমিদাৰৰ তেখেত জমিদাৰ আৰু জমিদাৰৰ তলৰ পৰা চব যিমানবিলাক ৰায়ত আছিলে চববিলাক গুচি গ'ল গতিকে এতিয়া তেখেতে খং উঠি এইখন মঞ্চতে আপোনালোকে সকলোৱে জানে তেওঁলোকৰ পাৰ্টীৰ লিডাৰকে ইয়াতে মাৰপিট কৰিছে গতিকে আজি বদৰুদ্দিন আজমল ডাঙৰীয়াক খঙাল হৈছে বদৰুদ্দিন আজমল ডাঙৰীয়া অধ্য্য হৈছে বদৰুদ্দিন আজমল ডাঙৰীয়াই গম পাইছে যে এইবাৰ তেখেতৰ শেষ কাৰ্যকাল এইবাৰৰ পৰা আৰু তেখেত কোনোদিন অসমত আৰু কেতিয়াও এম পি হ'ব নোৱাৰে দুহেজাৰ চৌব্বিছ চনত বদৰুদ্দিন আজমল ডাঙৰীয়াৰ পাৰ্টী এজনো মানুহ এম পি অসমত হ'ব নোৱাৰিব আৰু দুহেজাৰ ছাব্বিছ চনত অসমৰ সকলো মানুহে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ এ আই ডি এফ পাৰ্টিটোক সম্পূৰ্ণৰূপে এজনো এম এল এ জিকিব নোৱাৰা কৰি দিব বদৰুদ্দিন আজমল ডাঙৰীয়াৰ যিটো সাম্প্ৰদায়িকতাৰ যিখন বজাৰ আছিলে যিখন দোকান আছিলে তেওঁ সদায় ঘৃণা যিটো বিয়পাই থাকে হিন্দু মুছলমানৰ ঘৃণা সেই হিন্দু মুছলমানৰ ঘৃণাৰ বজাৰখন এইবাৰ বন্ধ কৰি দিব ধুবুৰীৰ ৰাইজে নগাঁও ৰাইজে কৰিমগঞ্জৰ ৰাইজে আৰু দুহেজাৰ ছাব্বিছ চনত গোটেই অসমতে য'ত য'ত এ আই ডি এফৰ কেণ্ডিডেট দিয়ে আপোনালোকে দেখিবলৈ পাব যে প্ৰত্যেকজন এম এল এ হাৰিব আৰু আপোনালোকক মই এটেই আজিৰ দিনটোতে এটা আপোনাক এটা কৈ থৈ যাওঁ এটা কথা মই আগতীয়াকৈ এডভান্স কৈ থৈ যাওঁ যে আপোনাৰ এই কথাটো হ'ল যে এ আই ডি এফৰ যিবিলাক এম এল এ অতি সোনকালে তেওঁলোকে পদত্যাগ কৰিব তেওঁলোকৰ ভিতৰত ইতিমধ্যে কাজিয়া আৰম্ভ হৈ গ'ল তেওঁলোকে আমাৰ বিৰোধী ঐক্যমঞ্চ বা কংগ্ৰেছত তেওঁলোকে যোগদান কৰিব এ আই ডি এফৰ এম এল এবিলাকে এতিয়া যোগাযোগ আৰম্ভ কৰি দিছে তেওঁলোকে ভয় খাইছে আৰু যদি তেওঁলোকে তাৰ পৰা পদত্যাগ কৰি আমাৰ ইয়াত জইন নকৰে তেওঁলোক এজনো কোনো এম এল এ হ'ব নোৱাৰিব গতিকে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত নাইকিয়া হোৱাৰ কাৰণে এ আই ডি এফৰ সকলো এম এল এ আমাৰ লগত এতিয়া যোগাযোগ কৰিবলৈ আৰম্ভ কৰি দিছে দেই আৰম্ভ গতিকে মই আপোনালোকক কওঁ দুহেজাৰ চৌব্বিছত বদৰুদ্দিন আজমল ডাঙৰীয়া সাংসদ নহ'ব সাংসদ হিচাপে এজনো মানুহ তেওঁলোকে এ আই ডি এফে নাপাব আৰু দুহেজাৰ ছাব্বিছ চনত বিধানসভা নিৰ্বাচনত বদৰদিন আজমল ডাঙৰীয়াৰ পাৰ্টী জিৰ'ত পৰিণত হ'ব তেওঁলোকে এটাও আসন নাপাব আৰু দুহেজাৰ ছাব্বিছ চনত আমি হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি দল আৰু বদৰদিন আজমল ডাঙৰীয়াৰ এ আই ডি এফ দল দুয়োটা দলকে আমি ব্ৰহ্মপুত্ৰত দলিয়াই দিম মানে মানে বদৰদিন আজমল ডাঙৰীয়া হেৰি নহয় জানো এজন মৌলানা নহয় জানো মৌলানা মানুহবিলাকে এনেকুৱা ধৰণৰ শব্দবিলাক ব্যৱহাৰ কৰে জানো আমি শুনা মতে ধাৰ্মিক মানুহবিলাক বিৰাট ভদ্ৰ হয় বিৰাট নম্ৰ হয় কিন্তু তাৰ উল্টাটোতচোন বদৰদিন আজমল ডাঙৰীয়াই কৈ দি আছে কেতিয়াবা কাৰোবাক আক্ৰমণ কৰিছে কেতিয়াবা কাৰোবাক মাৰি দিছে কেতিয়াবা কোনো সাংবাদিকক আক্ৰমণ কৰিছে কেতিয়াবা আকৌ মাইকটোকে ভাঙি দিছে ইমান অস্থিৰ হৈছে কিয় আজমল ডাঙৰীয়া অলপ ঠাণ্ডা হওকচোন সদায় এম পি হৈ থাকিব লাগে বুলি কি কথা আছে অলপ ঠাণ্ডা হওক না আপুনি আপুনি অলপ ঠাণ্ডা হওক আপুনি যথেষ্ট দিন খালে আপুনি যথেষ্ট দিন সংখ্যালঘু ৰাইজৰ লোকচান কৰিলে সংখ্যালঘু ৰাইজে এতিয়া বুজি উঠিছে যে আপোনাৰ দ্বাৰা আৰু কাম নহ'ব আপুনি জাতিটোৰ বহুত ক্ষতি কৰিছে গতিকে আপোনাক বিদায় দিছে আপুনি ঠাণ্ডাকৈ গুচি গ'লে সকলোৱে আপোনাক সন্মান ৰাখিব আৰু আপুনি যদি উৎপাত কৰে বেলেগক যদি গালি দিয়ে তেতিয়াহ'লে আপোনাক একেবাৰে এনেকুৱা শিক্ষা দিব যে আপুনি কান্দিব লাগিব মানে ইউ ডি এফৰ হাণ্ড্ৰেড পাৰ্চেণ্ট এম এল এ ইউ ডি এফ পাৰ্টিৰ পৰা পদত্যাগ কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট এম এল এ যদি পদত্যাগ নকৰে কোনোবাই তেতিয়াহ'লে তেওঁলোকে সকলোৱে এম এল এ হিচাপে অহা ছাব্বিছত আৰু নিজিকে গতিকে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যতৰ কাৰণে সকলোৱে পদত্যাগ কৰিবলৈ বাধ্য হ'ব আপোনালোকে চৌবিছৰ এইবাৰ লোকসভা নিৰ্বাচনৰ ৰিজাল্ট ওলোৱাৰ পাছতে সকলো খবৰ গম পাব অ' মুখ্যমন্ত্ৰী মানকাচাৰলৈ আহিব মুখ্যমন্ত্ৰীয়ে কৈছিলে যে ধুবুৰী মানকাচাৰ বৰপেটা আৰু গোৱালপাৰা এই অঞ্চলবিলাকত বোলে তেওঁ যেতিয়া আহে তেতিয়াহ'লে তেওঁ ভাবে যে এইখন অসম নহয় এইখন বাংলাদেশ তেওঁৰ মতেতো ইয়াত সকলো বাংলাদেশী বাসবাস কৰে এতিয়া বাংলাদেশী ওচৰলৈ মুখ্যমন্ত্ৰী কেলে আহিবনো মানকাচাৰলৈ কাইলৈ কেলৈ আহিব কাৰণ তেওঁতোতো ইয়াত সকলোবিলাক বাংলাদেশী থাকে বুলিয়ে কৈছিলে তেওঁক বাংলাদেশীৰো ভোট লাগে নেকি এতিয়া বিদেশীৰো ভোট লাগে নেকি তেওঁক এতিয়া অসমৰ মুখ্যমন্ত্ৰী এইটো কৈছিলে যে তেওঁক খিলঞ্জীয়াৰ চৰ্দাৰ তেওঁ অকল খিলঞ্জীয়াৰ ভোটেৰে জিকি হ'ব তেওঁ কোনোপধ্যে বাংলাদেশী ভোট নলয় তেওঁক মিয়াৰ ভোট নালাগে এইবিলাক কথাটো কৈছিলে তাৰপাছত মানকাচাৰলৈ কেলে আহিব কাৰণ তেওঁতো মানকাচাৰ ধুবুৰী গোৱালপাৰা আৰু বৰপেটা এইবিলাকতো তেওঁ কৈছিলে যে চব বাংলাদেশী আছে এতিয়া বাংলাদেশী ভোট বিচাৰি আহিব চি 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 লাজ পাইছোঁ দেই বৰ লাজ লাগিছে